हाय फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल। सो आपनालोगे तो गम पाइसे तीनी मेर पिछय कि जानी लॉकडाउन खुलिबो सके, खुलिले इमान भालके नखुले जने धरकसन किसुमान नियम थाकिबो, जने धरकसन मास्क पिंधि बा दुई तीन मीटर मूरे मूरे थियो होब लगे, बा पब्लिक ट्रांसपोर्ट यूज करिब नरे, पार्सनेल ट्रांसपोर्ट यूज करिब लगिब কবাত যাব লাগিলে, আৰু হটস্পট থকা বা ৰেড জোন থকা এৰিয়াখিনিতো নুখুলে, সেইখিনিতো বন্ধই থাকিব। আৰু নিউজত শুনামতে যে হটস্পট এৰিয়াৰ বাউণ্ডেৰীত থকা, যেনে ধৰকচোন আমাৰ নলবাৰীৰ বাউণ্ডেৰীত ধৰকচোন ইভাগে বৰপেটাৰ নলবাৰীৰ বাউণ্ডেৰীৰ পৰা 5 কিলোমিটাৰমান ই হৈ থাকিব, লকডাউন হৈ থাকিব। সো তেনেকুৱা ধৰণৰ বহুত ই লৈছে চৰকাৰে। সো ভাবি আশা কৰিছোঁ আপোনালোকে মানি চলিব। আৰু ভাবি আছিলোঁ আপোনালোকক কি দেখুৱাওঁ নেদেখুৱাওঁ, এইকেইদিনতো যাবই নোৱাৰোঁ, বাহিৰতো যাব পৰা নাই, আৰু ৰোজা ৰাখি যিহেতু বাহিৰত যাব ইচ্ছাও নাযায় ইমান, বাহিৰত গ'লে ধৰকচোন অলপ ই লাগে, এলাহ লাগে, কষ্ট হয় ৰ'দত ঘূৰিলে। সো সেইকাৰণে ভিডিঅ' দিয়া নাছিলোঁ। আজি আপোনালোকক অলপমান দেখুৱাম কেইটামান মই লোৱা আৰু মোৰ ফ্ৰেণ্ডছ কেইজনে লৈছিলে ফটোকেইখন, চিনাৰী আৰু নেচাৰেল। আপোনালোকে চাই কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। Breathe you in like oxygen. Oh, in an otherwise suffocating world, I'm reaching out for arms I'm drowning in. In the open-ended love we're making, girl. Exhale the past, inhale the future that lies. Change my heart, change my mind. For the last time, I wanna believe in the life I've led. I don't wanna leave another word unsaid. You know my heart will follow you shared. My evidence you once really cared. I'm reaching for a hand to pull me up, up. One open to an everlasting love. Exhale the past, inhale the future that lies. Change my heart, change my mind. For the last time, I wanna believe in the life I've led. I don't wanna leave another word unsaid. You know my heart will follow you in tomorrow. আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে। সো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু ঘণ্টা বটনটোত অলপ চোনটো ক্লিক কৰি দিব। আৰু এটা কথা ক'ব বিচাৰোঁ যে আপোনালোকে মোক ফ'ল' কৰিব পাৰে ইনষ্টাগ্ৰামত, মই ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজতো ফ'ল' কৰিব পাৰে। মই আপোনালোকৰ তাতে ডেছক্ৰিপশ্যনত লিংক দি দিম তলত, সো তাতে আপোনালোকে যাই ফ'ল' কৰিব পাৰে।